আজি মই তোমালোকক ইলেকট্রন বিন্দু গঠন, ইলেকট্রন বিন্দু গঠনক কেতিয়াবা ইলেকট্রন ফুটচিহ্ন বুলিও কয়, তো ইলেকট্রন ডট স্ট্রাকচার বুলি কয়। তো এই ইলেকট্রন ডট স্ট্রাকচার কেনেকৈ তোমালোকৰ লিখে সেইখিনি মই তোমালোকক বেলেগ টাইপৰ টেকনিকত তোমালোকক আজি মই বুজাই দিম। এতিয়া তোমালোকে চোৱা চোৱা, আমি এটা এক্সাম্পল ল'লোঁ। ফৰ এক্সাম্পল আমি কি ল'লোঁ, অ' টু অণুৰ কথাই আমি ভাবোঁ। অ' টু অণুৰ কি ইলেকট্রন ডট ষ্ট্ৰাকচাৰ লিখিব দিছে, ধৰি লৈছোঁ যে অ' টু অণুৰ আমাক কি আঁকিব দিছে, ইলেকট্রন বিন্দু গঠন আঁকিব দিছে। এতিয়া কেনেকৈ আঁকিম, তো তোমালোকে চাবা। চাবা প্ৰথমতে কি কৰিব লাগিব, প্ৰথমতে অক্সিজেন পৰমাণু ইয়াতে চোৱা, অ' টু অক্সিজেন কেইটা আছে, ইয়াত দুটা আছে। তো এটা অক্সিজেন প্ৰথমতে তোমালোকে লৈ লোৱা, অক্সিজেন লৈ ল'লোঁ। এতিয়া অক্সিজেনৰ ইলেক্ট্ৰনীয় বিন্যাস আমি কেনেকৈ লিখিম, অক্সিজেনৰ ইলেক্ট্ৰনীয় বিন্যাস, অক্সিজেনৰ এটমিক নাম্বাৰ কিমান, পৰমাণু সংখ্যা কিমান, এইট। এইট হ'লে প্ৰথম ফলত আমি কেইটা দিব লাগে, প্ৰথম ফলত দিব লাগে আমি দুটা, হয়নে নহয়? প্ৰথম ফলত আমি দিব লাগে দুটা, তো আমি দি দিলোঁ। আৰু ৰৈ গ'ল কিমান, নেক্সট ফলত দিব লাগিছিল আঠটা, কিন্তু আমাৰ হাততো ইমান ইলেক্ট্ৰন নাই, প্ৰথম ফলত দুটা দিলোঁ আৰু নেক্সট ৰৈ গ'ল কিমান, ছয়টা হৈ গ'ল। এতিয়া আমি এটা কথা গম পালোঁ, অক্সিজেনৰ বহিঃকলত কেইটা ইলেক্ট্ৰন থাকে, ছয়টা ইলেক্ট্ৰন থাকে। তো এতিয়া কি কৰা তোমালোকে, এইখিনি ইলেক্ট্ৰনীয় বিন্যাস তোমালোকে লিখিব জানা অলৰেডি, তো লিখি ঠিক এইটো লিখি ল'লা। এতিয়া আমি কি কৰিম চাবা, এতিয়া তোমালোকে অক্সিজেনটো লিখা। অক্সিজেনটো লিখি কেনে যেতিয়া তুমি ফুটচিহ্ন আঁকিবা, বিন্দু গঠন আঁকিবা, তেতিয়া আমাক সেই যিটো যোজক ইলেক্ট্ৰন যিকেইটা আছে সেইকেইটাৰহে আমাৰ প্ৰয়োজন। এই ইণ্টাৰনেল চেলত থকা ইলেক্ট্ৰনকেইটাৰ আমাৰ প্ৰয়োজন নাই, বাহিৰৰ হলত থকা ইলেক্ট্ৰনকেইটাৰহে প্ৰয়োজন। তো ইয়াতে আমাৰ ছয়টা আছে, ছয়টা থাকিলে তোমালোকে এটা টেকনিক কৰিবা, কি কৰিবা যে যদি চাৰিটা বা চাৰিটাতকৈ বেছি থাকে তেতিয়াহ'লে কি কৰিবা, প্ৰথমতে তোমালোকে কি কৰা, এটা এটা ইলেক্ট্ৰন দিয়া, এটা দিলোঁ, দুটা দিলোঁ, তিনিটা দিলোঁ, চাৰিটা দিলোঁ। প্ৰথমতে তোমালোকে কি কৰা, এটা এটাকৈ ইলেক্ট্ৰন দি লোৱা। আমাৰ হাতত যোজক ইলেক্ট্ৰনৰ সংখ্যা কেইটা আছে, ছয়টা। তো প্ৰথমতে তোমালোকে কি কৰা, চাৰিটা তোমালোকে দি লোৱা, লৈ কেনে এতিয়া আমাৰ হাতত আছে ছয়টা। তো কি কৰা, য'ৰ পৰা ষ্টাৰ্ট কৰিছিলা তোৰ পৰা আকৌ এটা এটা ইলেক্ট্ৰন দিয়ে। ইয়াত মই কি দিলোঁ, এটা দিলোঁ, পাঁচটা হ'ল। আৰু ইয়াত এটা দিলোঁ, কিমান হৈ গ'ল, টোটেল কেইটা হৈ গ'ল, চাৰি পাঁচ ছয়টা হৈ গ'ল। ছয়টা হৈ গ'লে এতিয়া তোমালোকে মোক কোৱাচোন, ইয়াতে যুগ্ম ইলেক্ট্ৰন, যুগ্ম মানে যিটো পেয়াৰ্ড ইলেক্ট্ৰন, দুটা দুটা থাকিলে তাক যুগ্ম ইলেক্ট্ৰন বুলি কয়। যুগ্ম ইলেক্ট্ৰন কেইযোৰ আছে, দুযোৰ আছে, এইকেইযোৰক কম আমি যুগ্ম ইলেক্ট্ৰন, মানে দুটা ইলেক্ট্ৰন একলগ লগ লাগি আছে। আৰু অযুগ্ম ইলেক্ট্ৰন মানে য'ত এটা এটা ইলেক্ট্ৰন থাকে এইকেইটা অযুগ্ম ইলেক্ট্ৰন বুলি কয়। অযুগ্ম ইলেক্ট্ৰন কেইটা আছে, দুটা আছে, তাৰমানে আমি গম পালোঁ অক্সিজেনত অযুগ্ম ইলেক্ট্ৰন কেইটা থাকে, দুটা থাকে। তো সেইটো আমি গম পালোঁ। এতিয়া তোমালোকে এটা কাম কৰা, কি কৰা, এতিয়া তোমালোকে ইয়াৰ আমাৰ আমাৰ হাতত কেইটা অক্সিজেন আছিল, দুটা। তো তোমালোকে কি কৰা, দুটা অক্সিজেন দি লোৱা এনেকৈ, এইটো এটা অক্সিজেন, অক্সিজেন দি ল'লা আৰু এইটো এটা অক্সিজেন দি ল'লা, হয়নে? এতিয়া এই অক্সিজেনটোৰ, এটা অক্সিজেনৰ অযুগ্ম ইলেক্ট্ৰনৰ সংখ্যা কেইটা, দুটা। সদায় মনত ৰাখিবা, অযুগ্ম ইলেক্ট্ৰন কেইটাহে শ্বেয়াৰ কৰিব পাৰে, যে মৌল এটাই অযুগ্ম ইলেক্ট্ৰন কেইটাহে কি কৰিব পাৰে, শ্বেয়াৰ কৰিব পাৰে। তাৰমানে অক্সিজেনৰ অযুগ্ম ইলেক্ট্ৰন কেইটা আছে, দুটা আছে, তাৰমানে ই দুটা শ্বেয়াৰ কৰিব পাৰিব, ই দুটা শ্বেয়াৰ কৰিব পাৰিব। ঠিক সেইদৰে এইটো অক্সিজেনৰো একে হ'ব, ইও দুটা শ্বেয়াৰ কৰিব পাৰিব। আৰু শ্বেয়াৰ কৰিব নোৱাৰা যুগ্ম ইলেক্ট্ৰনবিলাক শ্বেয়াৰ কৰিব নোৱাৰে, তো শ্বেয়াৰ কৰিব নোৱাৰা ইলেক্ট্ৰনবিলাক, এইটো অক্সিজেনৰ কেইটা আছে, চাৰিটা আছে। ঠিক সেইদৰে এইটো অক্সিজেনৰো কেইটা আছে, চাৰিটা আছে। তো এনেকুৱা টেকনিক আগতে তোমালোকে পাইছিলা নাই? তো এতিয়া চোৱা, এই অক্সিজেনটো যিকোনো মৌল এটাই তাৰ বহিঃকক্ষটো আঠটা ইলেক্ট্ৰনেৰে পৰিপূৰ্ণ কৰিব বিচাৰে। তো শ্বেয়াৰৰ পৰা আহিল চাৰিটা, আৰু ইয়াৰ আগৰ পৰাই যুগ্ম ইলেক্ট্ৰন চাৰিটা আছে, তো লন পেয়াৰ ইলেক্ট্ৰন চাৰিটা আছে, তো হৈ গ'ল। তো কিমান হ'ল, চাৰিয়ে চাৰিয়ে কিমান হ'ল, আঠ। ঠিক সেইদৰে এইটো অক্সিজেনৰো কেইটা হ'ব, চাৰি, চাৰিয়ে চাৰিয়ে কিমান হ'ব, আঠ হ'ব। তো এতিয়া আমাৰ অক্সিজেনৰ ফুটচিহ্ন হৈ গ'ল। এতিয়া যদি আমি বান্ধনী দি লিখিব লাগে, এই চাৰিটা ইলেক্ট্ৰনত দুটা ইলেক্ট্ৰনত এডাল বান্ধনী, চাৰিটা ইলেক্ট্ৰনত দুডাল বান্ধনী হ'ব, হৈ গ'ল। আৰু এইকেইটা শ্বেয়াৰ নকৰা ইলেক্ট্ৰনকেইটা তোমালোকে লিখি দিয়া, লন পেয়াৰ একাকী যুগ্ম ইলেক্ট্ৰনকেইটা লিখি দিয়া, ইয়াত হৈ গ'ল। তো এনেকৈ আমি ফুটচিহ্ন লিখোঁ বা যিকোনো এটা অণুৰ গঠন আমি লিখোঁ। তো নেক্সট আৰু আৰু কৰাই দিম বাৰু তোমালোকক।